সন্তানো যে রঘুমলাদরেই হয়, অনুভব করাই বার্ধক্য, এরা মোর বার্ধক্য এতিয়া তার বাবে হেনু অপরাধ। এতিয়া এনে লাগে যেন মই এজোপা শুকান শিমলু, আজিকালি তার মাতত কোমলতা নাই, কথাবুর এতিয়া তার আগতকৈ ককৰি হল, বুকুখনত বৰকৈ বিন্ধে, এই বিষৰ কিমান কষ্ট উপলব্ধি নকৰিব আপুনি, বৰ কষ্ট পাব, বৰ কষ্ট পাব। মই বুজি পোৱা হৈছো এতিয়া বাৰ্ধক্যতকৈ যে মৃত্যু শ্রেষ্ঠ, মই বাৰু তাক অলপো বেয়া পোৱা নাই, কিন্তু দুখ এটাই, সি মোৰ বুকুত জিৰাই নৈতিকতাৰ লগত পৰিচয় নহল, অথচ সফল মাতৃত্বৰ সুখৰ সমাধিস্থলতো পুনৰ সপোন দেখো, সেই কেঁকুৰাৰ দৰে মৃত্যুক নেওচি নিঃস্বাৰ্থ মাতৃত্বৰ স্বাক্ষৰ হোৱাৰ। মাতৃত্বৰ কি জীয়া